এই যে তুমি কলা, তাই বলছি, বাহ কি মিঠা। হ্যাঁ, আমাক দেখলে কি তোমার রসের মধ্যে যে হাবুডুবু করে ওই রসগোল্লার মতন লাগে। মানে হেৰি বুলি কলা যে, হেতু খৈদ্য হতে হেৰি হৈ থাকিবলৈকে দিও। এদিন সেই হেৰিৰ দায়িত্ব ডক্টৰ ফুকনেই ল'ব লাগিব। কৈ থলো, লৰাই হওক বা ছোৱালীয়ে হওক, মৰম লগা হোৱাটোৱেতো সকলো মাকে বিচাৰে। বাহ অমৰাৱতী বাহ, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।